নমস্কাৰ টাইম মিটৰ দৰ্শকৰ বাবে অন্য এটা গুৰুত্বপূৰ্ণ খবৰ পুনৰ দেখিবলৈ পোৱা গৈছে অসমৰ ভূমিত নাগা তাণ্ডৱ দেখিবলৈ পোৱা গৈছে নগা দুৰ্বৃত্ত তাণ্ডৱ চলালে মৰিয়নীৰ ভুগদৈ নৈ পাৰত যি বনভোজস্থলী আছিল সেই বনভোজস্থলীত নগা দুৰ্বৃত্ত উপস্থিত হৈ কাটি পেলাইছে প্ৰায় ১০০ডালকৈ গছ সবিশেষ জনাইছো এই মুহূৰ্তত টাইম মিটৰ দৰ্শকৰ বাবে মৰিয়নীত পুনৰ সোমাইছে নগা দুৰ্বৃত্ত আৰু নগা দুৰ্বৃত্ত তাণ্ডৱ চলোৱা দেখিবলৈ পোৱা গৈছে পুনৰবাৰ অসমৰ ভূমিত নাগাজাংকা উদয়পুৰৰ ভুগদৈ নৈ পাৰত নগাৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে এইবাৰ বনভোজস্থলীত উপস্থিত হয় নগাই কাটিছে ১০০জোপাকৈ গছ নাগাজাংকাৰ বনভোজস্থলীত ১০০জোপা গছ কাটি তহিলং কৰিলে নগা দুৰ্বৃত্তই নগাৰ উপদ্ৰৱ দেখি ক্ষোভিত হৈ পৰিছে স্থানীয় ৰাইজ মৰিয়নীত পুনৰ এনেধৰণৰ ঘটনা সংঘটিত হৈছে নগা দুৰ্বৃত্তই পুনৰ তাণ্ডৱ চলোৱা পৰিলক্ষিত হৈছে অসমৰ ভূমিত বিভিন্ন ধৰণৰ সমস্যাই দেখা দিয়া পৰিলক্ষিত হৈছে বিগত কেইটামান দিনত পুনৰ অসম আৰু নাগালেণ্ড যি সীমান্ত আছে সেই নাগালেণ্ড সীমান্তত অসম নাগালেণ্ড সীমান্তত নগা দুৰ্বৃত্তই নিজৰ এনেদৰে তাণ্ডৱ চলোৱা পৰিলক্ষিত হৈছে এইবাৰ ঘটনা সংঘটিত হৈছে মৰিয়নীৰ মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত এই ঘটনা সংঘটিত হৈছে অসমৰ ভূমিত নাগা সোমাই লৈ এক বনভোজস্থলী আছে সেই বনভোজস্থলীত নগাই তাণ্ডৱ চলাইছে কাটি তহিলং কৰিছে ১০০জোপাকৈ গছ কিছু দৃশ্যাংশ দেখুৱাই আছোঁ এয়া হৈছে ঘটনাস্থলীৰ কিছু দৃশ্যাংশ এজোপা দুজোপা নহয় ১০০জোপাকৈ গছ কাটি তহিলং কৰিছে নগা দুৰ্বৃত্তই নগাৰ এই উপদ্ৰৱত এতিয়া অতিষ্ঠ হৈ পৰিছে স্থানীয় ৰাইজ ক্ষোভিত হৈ বিভিন্ন মন্তব্য আগবঢ়োৱাও পৰিলক্ষিত হৈছে নগাজাংকা উদয়পুৰৰ ভুগদৈ নৈ পাৰত নগা এনেদৰে নগা দুৰ্বৃত্ত এনেদৰে তাণ্ডৱ চলোৱা দেখিবলৈ পোৱা গৈছে হয় ৭ লাখমান টকা আমাৰ এতিয়ালৈকে মানে ইয়াত মানে আমি খৰচা কৰিছিলোঁ কাৰণ মানে খুব ডাঙৰ এটা জংঘল আছিল মানে এই বুচেছবিলাক দেই মানে ডাঙৰ হয় মই এইটো মোৰ নিজৰ পঞ্চায়ত ৬৬ কাটনি গাঁও পঞ্চায়ত হয় আৰু এইটো এলেকাতে হয় এইটো এইটো মানে এম জি এনেকা মানে আঁচনি আমি মানে এটা লৈছিলোঁ ইয়াত কাৰণ নিৰ্মাণ এটা পিকনিক স্পট বনোৱা হৈছে এইটো অসমৰ মাটি আৰু পিকনিক স্পট কোনো কোনেও ইয়াত বাধা দিব নোৱাৰে আৰু নগাঁও দিব নালাগে আমি ইয়াত যদি নগাই ভাবিছে তাহাঁতৰ মাটি তাহাঁতৰ মাটি কোনোবা দখল কৰিবলৈ আহিছে নেকি আমিতো কৰা নাই কিন্তু ইয়াত প্ৰায় ১০০জোপামান গছ হ'ব তেওঁলোকে কাটি দিছে অৱশ্যে এইটো বৰ দুৰ্ভাগ্যজনক তেওঁ কাটিব নালাগিছিলে আৰু কাৰো মাটি নহয় এইটো ডিছপুট এলেকা তেওঁলোকে তেওঁলোকৰ মতে আমাৰ কিন্তু আমাৰ মতে ডিছপুট এলেকা নহয় নগাঁৱৰ মতে এইটো ডিছপুট এলেকা কিন্তু আমাৰ মতে নহয় আমাৰ মতে অসমৰ মাটি নৈ সিপাৰে আছে আমি নৈ সিপাৰো মাটিখিনিও যদি এবাৰ ডিছপুট বুলি ক'লেও সাজিব কিন্তু এই মাটিটো একেবাৰে ডিছপুট এলেকা নহয় ইয়াত কিন্তু পিকনিক স্পট বনোৱা হৈছে কোনো কাৰণতে নগাঁও ইয়াত আহি উপদ্ৰৱ চলাব নোৱাৰে এইটো নাগাজাংকা চাহ বাগিচাৰ শেষৰ যিখন যিখন গাঁও উদয়পুৰ তাৰ লগত লাগি আছে এখন গাঁও ওচৰত বাগান আছে আমাৰ অসমৰ মানুহৰে বাগান আছে তেওঁলোকে বাগানো লগাইছে গতিকে খুব দুৰ্ভাগ্যজনক এটা পিকনিক স্পট বনোৱা হৈছে